নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ 32 চাইজৰ ব্লাউজ চিলাই কেনেকৈ কৰে। আহক তেন্তে ভিডিঅ'টো মাজলৈ যাওঁ। যিটো নেকি লাইলেনৰ কাপোৰ, এইটো লাইলেনৰ কাপোৰটো হৈছে, এইটো ব্লাউজৰ কাপোৰটো। লাইলেনৰ কাপোৰটোতকৈ ব্লাউজৰ কাপোৰটো অলপ মই ডাঙৰকৈ কাটি লৈছোঁ, কিয়নো চিলাব সুবিধাৰ কাৰণে। লাইলেনৰ কাপোৰটো আৰু মেইন মানে ব্লাউজৰ কাপোৰটো একে সমানকৈ কাটিলে চিলাবলৈ অলপ অসুবিধা হয়, সেইটো কাৰণে মই অলপ ডাঙৰকৈ ৰাখিছোঁ। আপোনালোকে যদি চিলাব ইচ্ছা কৰে এনেকৈ ডাঙৰকৈ ৰাখিব পাৰে। আগৰ এটা ভিডিঅ'ত 32 চাইজৰ ব্লাউজ কাটিং দিয়া আছে, যদি কোনোবা কাটিব ইচ্ছা কৰে বা শিকিব ইচ্ছা কৰে সেই ভিডিঅ'টোত গৈ চালে হ'ল। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক কমেণ্ট কৰি দিব। Thank you.
কাপড়খানি কাটি চাই যাব। Oh,
ব্লাউজটো সম্পূৰ্ণ চিলাই হৈ গ'ল। পাৰপিন লগোৱা আৰু হাত লগোৱা নেদেখুৱালোঁ। আন এটা ভিডিঅ'ত আপোনালোকক পাৰপিন লগোৱা আৰু হাত লগোৱা ভিডিঅ' লৈ আহিম। যদি চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।